গীতিকবি পার্বতী প্রসাদ বৰুৱা, গীতিকাৰ, সুৰকাৰ, গায়ক, নৃত্যশিল্পী, সু অভিনেতা তথা অসমৰ এজন বিশিষ্ট চাহ ব্যৱসায়ী, জন্মগ্ৰহণ কৰিছিল 1904 চনৰ 19 আগষ্টত শিৱসাগৰৰ পুণ্যতোৱা দিখৌ নৈ পাৰত, পিতৃ ৰাধিকা প্ৰসাদ আৰু মাতৃ হিমলা দেৱী। সৰুৰে পৰা কাব্য সাহিত্য, সংগীতৰ প্ৰতি থকাৰ আপেই ভৱিষ্যতলৈ তেখেতৰ পৰিচয় হৈ পৰিছিল। BA পাছ কৰি মোমায়েকৰ সৰু চৰাই চাহ বাগিচাত কাম কৰিছিল। এপেণ্ডিক্স গণ্টি মহৰীৰ পৰা মিষ্টি চাহাবলৈ প্ৰমোশ্যনো পাইছিল আৰু তাতেই শাৰদী পূৰ্ণিমা ৰাতি তেওঁৰ অনবদ্য অৱদান জোনাকী মেলৰ আৰম্ভ কৰে। পিছৰ জীৱনকালত সোণাৰীৰ সোণালী পাম, শ্বিলং, গুৱাহাটীত জোনাকী মেলৰ আয়োজন কৰিছিল। কবিতা, গীত ৰচনা, নৃত্য চৰ্চা আৰু বোলছবি নিৰ্মাণেৰে অসমীয়া সাহিত্য সংস্কৃতিৰ ভঁৰাল চহকী কৰা গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ সোণাৰীৰ সোণালী পামৰ ঘৰটোত আজিও তেওঁৰ স্মৃতিয়ে ৰিঙিয়াই আছে। তেখেতৰ কথা, গীতক সুৰ দিয়া হাৰমনিয়াম, অৰ্কেষ্ট্ৰাৰ ওপৰত থকা হাতৰ আঙুলিৰ বুলবুৰ এতিয়াও যেন সজীৱ হৈ আছে। তেওঁৰ সৃষ্টিৰ বাবে একান্ত মনে বহা সেই শুৱনি কোঠাৰ এচুকত থকা তেওঁৰ মেজ আৰু চকীখনে আজিও মৃত্যুৰ পাছত তেওঁৰ স্পৰ্শ পাবলৈ যেন উদ্বাউল হৈ আছে। তেওঁ জীৱনৰ বিয়লি বেলাত সাৰথি কৰি তোলা তেওঁ হাতৰ বেতডাল, আৰামী চকীখন, ভাত খোৱাহি টেবুলখন আজিও যেন তেওঁলৈ অপেক্ষাৰত। ৰূপকোঁৱৰ, কলাগুৰু, সুধাকণ্ঠৰ দৰে অসমৰ বহু খ্যাতনামা কবি, শিল্পী, সাহিত্যিক, অভিনেতা আদিয়ে সোণালী পামৰ এই ঘৰটো এসময়ত উদুলি মুদুলি কৰি তুলিছিল। তিথিয়ে পৰ্বই প্ৰসংগ কৰা তেওঁ নিজেই সজা নামঘৰটিৰ চাকি গছিয়ে যেন আজিও তেওঁক সোঁৱৰিছে। 1933 চনৰ 14 অক্টোবৰৰ পাছৰ পৰা তেওঁ যি দুই এটা গীত লিখিছিল তাৰ যেন কৰুণ ৰাগে সকলোকে কন্দুৱাই, আক্ষেপ নিয়তিৰ ওচৰত। তেওঁ জ্যেষ্ঠ ভাতৃ ভগৱতী প্ৰসাদ বৰুৱা, বৌৱেক সত্যৱতী, ডেৰ বছৰীয়া ভতিজা দীপ, সৰু ভনীয়েক প্ৰতিমা আৰু লিগিৰি সৰুদৈ নাৱৰ পৰা পিছলি দিচাং নদীত সলিল সমাধি ঘটে। তেওঁক এই ঘটনাই বেছি মৰ্মাহত কৰি তুলিছিল কাৰণ তেওঁ সেইদিনা সেই একেখন নাও আৰু গাড়ীৰ সহযাত্ৰী আছিল। ভগৱতী প্ৰসাদ বৰুৱাক গীতিকবিয়ে বচাই আনিব খোজাৰ পাছতো সেই দিচাঙৰ বুকুতেই ভগৱতী প্ৰসাদ বৰুৱাই পৰিয়ালৰ লগত বিলীন হৈ যোৱাৰ ঘটনাই পাৰ্বতী প্ৰসাদ বৰুৱাৰ জীৱনৰ খুঁটি সলনি কৰি দিলে। 1934 চনৰ গীতিকবিয়ে জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম অসমীয়া কথাছবি জয়মতীৰ অভিনয়ৰ বাবে দিয়া প্ৰস্তাৱো প্ৰত্যাখ্যান কৰে আৰু পাছলৈ নিয়তিৰ লগত যুঁজ দিবলৈকে এক নতুন উদ্যমেৰে বাগিচাৰ কামত লাগিল আৰু সোণাৰী চাহ বাগিচাখন ক্ৰয় কৰিলে। সাহিত্য সংস্কৃতিৰ পূজাৰীৰ লগতে তেওঁ কিমান সফল চাহ ব্যৱসায়ী আছিল এই বিষয়ে বাগিচাৰ বৰ্তমানৰ গৰাকী তথা গীতিকবিজনাৰ নাতি শ্ৰী সমুদ্ৰ প্ৰসাদ বৰুৱাৰ মুখেৰে জানো আহকচোন। প্ৰথমতে তেখেতে সৰু চৰাই বাগিচাত তেখেতে প্ৰথমত চাহৰ বিষয়ে প্ৰশিক্ষণ লৈছিলে। শিৱপ্ৰসাদ বৰুৱা তেখেতৰ মোমায়েক আছিলে তাত। তাৰপিছত আহি পেলাই তেখেতে ডেকাকালতে ধুঁয়াখাত বাগিচাখন যোনখন আমাৰ পৰিয়ালৰ আছিলে, মৰাজু ককা তাৰপিছত ৰাধিকা প্ৰসাদ বৰুৱাই খোলা, সেইখন তেখেতে মেনেজ কৰিছিলে প্ৰথমত। তাৰপিছত তেখেতে নিজে আইদেউবাৰী আৰু ৰাইদাম দুখন বাগিচা তেখেতে নিজে লগাইছিলে আমাৰ এই সোণাৰী অঞ্চলত। 47-ত তেখেতে এই সোণাৰী বাগিচাখন ব্ৰিটিছ কোম্পানী, গ্ৰপ টি কোম্পানী বুলি কোম্পানী আছিলে, এই ব্ৰিটিছ কোম্পানী আছিলে সেইটো সময়ত 1947-ত ব্ৰিটিছৰ পৰা এখন কিনিছিলে। আৰু 1962-ত ঢুকোৱা দুবছৰ আগত তেখেতে আৰু এখন বাগান কিনিছিলে অগ্ৰিজান বুলি, নাগিনীমৰাৰ ওচৰত।
তেখেতৰ জীৱনকালত তেখেতে দুখন বাগিচা নিজে হাতেদি লগাইছিলে আৰু দুখন বাগিচা তেখেতে কিনিছিলে বেলেগক। তেওঁ সোণাৰী বাগিচাৰ বৰবঙলাটো হৈ পৰিছিল অসমৰ বহু শিল্পী সাহিত্যিকৰ সাহিত্যৰ চৰ্চাস্থলী আৰু অতিথিশালা। এৰাবাটৰ সুৰ, চিৰাজ, এই জনপ্ৰিয় ছবি দুখনৰ দৃশ্যগ্ৰহণ ইয়াতে হৈছিল। সমাজখন এচুকুৱা ধৰা কাউৰীৰ নিচিনা, এফালে মনে এফালে নমনে। সেইখন সমাজত কোনো সম্প্ৰদায় নাই, তাত হিন্দু নাই, পাৰ্চী নাই, শিখ নাই, মুছলমান নাই, খ্ৰীষ্টান নাই, অজাতি নাই, জনজাতি নাই, ধনী নাই, নিৰ্ধনী নাই। আল্লাহৰ আশীৰ্বাদ লৈ অহা সেইখন সমাজ মানুহৰ সমাজ। 1940 চনৰ চতুৰ্থখন অসমীয়া বোলছবি ৰূপহী তেওঁৱে নিৰ্মাণ কৰিছিল। গীতৰ পুথি গুণগুণনী লুইটি, কবিতাৰ পুথি ভগাটোকাৰীৰ সুৰ, গীতিকাব্য শুকুলা ডাৱৰ ঐ কহুৱা ফুল আদি প্ৰকাশ পায়। শেহতীয়া কবিতাসমূহৰ সংকলন খেল ভঙা খেল গীতি কবিজনাৰ মৃত্যুৰ বহু বছৰ পাছতহে প্ৰকাশ পাইছে। অসমৰ সাংস্কৃতিক ক্ষেত্ৰলৈ তেওঁ যি বহুমূলীয়া বৰঙণি দিলে, পলমকৈ হ'লেও তেওঁলৈ জনোৱা স্বীকৃতিস্বৰূপে 1961 চনত গোৱালপাৰাত বহা অসম সাহিত্য সভাৰ সংগীত সন্মিলনৰ তেওঁ সভাপতি নিৰ্বাচন কৰা হয়। মৰমৰ ককায়ে ভগৱতী প্ৰসাদ বৰুৱাৰ স্মৃতিয়ে তেওঁ অন্তৰ সততে দহি পুৰি আছিল। তেওঁ স্মৃতি যুগমীয়া কৰিবলৈকে অসম সাহিত্য সভাত গুৱাহাটীত ভগৱতী প্ৰসাদ বৰুৱা ভৱন নিৰ্মাণ কৰিবলৈ 50,000 টকা দান দিলে। তেওঁৰ দানৰ বিনিময়ত শিৱসাগৰৰ নাট্য মন্দিৰত ভগৱতী প্ৰসাদ বৰুৱা ঘূৰণ ৰংগমঞ্চ নিৰ্মাণ হ'ল। সোণাৰীত ভগৱতী প্ৰসাদ বৰুৱা সোৱৰণী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নামত ঘৰ আৰু মাটি প্ৰদান কৰে। সোণাৰীৰ বহুখিনি শিক্ষা অনুষ্ঠানৰ নিৰ্মাণত এওঁলোকৰ পৰিয়ালৰ অৱদান আছে। 1964 চনত উপৰা উপৰিকৈ দুবাৰ ৰক্তচাপজনিত আঘাতৰ ফলত 7 জুনৰ আবেলি পৰত গীতিকাৰ, সুৰকাৰ, গায়ক, নৃত্যশিল্পী, সু অভিনেতা, অসমীয়া একনিষ্ঠ পূজাৰীৰ লগতে এজন অসমীয়া বিশিষ্ট চাহ উদ্যোগীৰ সোণালী পামৰ বাসগৃহত দেহাৱসান ঘটে। শেষত গীতিকবিজনালৈ টিম চেৰাইদেউৰ তৰফৰ পৰা তেখেতৰ পৰিয়ালবৰ্গই অতি সযতনে সাঁচি ৰখা এটি বাণীবদ্ধ তেওঁৰ এটি কণ্ঠস্বৰেৰে শ্ৰদ্ধা নিবেদিছোঁ। খেল ভঙা খেল, অকলে আপোন মনে উমলি আছিলো, ফুটুকা আৰু ফেন সোপা ধূলি বাটি লৈ বাজু উগুটিৰ তলত তুমি লৰি আহি উদুটি মাৰিলা, খেল ভাগি গল, উচুপি উচুপি ইমান কান্দিলো, তুমি আচৰিত হৈ মুখলৈ চালা, কান্দিছা কিয়, খেল ভঙা খেলহে খেলিছো আমি।